নমস্কাৰ নিউজ এইটিন অসম নৰ্থ ইষ্টৰ ডিজিটেল বেজালৈ স্বাগতম জনাইছোঁ বাইছ তাৰিখে ৰাম মন্দিৰ স্থাপন হ'ব আৰু ৰাম মন্দিৰত যিহেতু প্ৰাণ প্ৰতিষ্ঠা কৰা হ'ব তাৰ বাবে প্ৰস্তুতি তুংগত উঠিছে আৰু সমান্তৰালভাৱে অসমৰো বিভিন্ন স্থানত ইতিমধ্যে প্ৰস্তুতি তুংগত উঠিছে আৰু মই উপস্থিত আছোঁ মহানগৰীৰ বশিষ্ঠশ্ৰম দেৱালয় আৰু বশিষ্ঠ্ৰম দেৱালয়ত এক লাখ বন্তি প্ৰজ্জ্বলন কৰা হ'ব আৰু সমান্তৰালভাৱে গংগা আৰতি কৰা হ'ব যিহেতু পাঁচ ছ বছৰ পিছত অযোধ্যাত ৰামৰ মন্দিৰত ৰামক প্ৰতিষ্ঠা কৰা হ'ব বা প্ৰাণ প্ৰতিষ্ঠা কৰাৰ লগে লগে এক উখল মাখল পৰিৱেশে বিৰাজমান কৰিব আৰু ইতিমধ্যে সকলোফালৰ পৰা প্ৰস্তুতি তুংগাই উঠিছে ইতিমধ্যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কেইবাটাও ভিডিঅ' প্ৰকাশ কৰিছে লগতে কেইবাটাও টুইট কৰিছে আৰু সকলোকে জনাই দিছে আৰু প্ৰাণ প্ৰতিষ্ঠাৰ দিনটোত অসমৰ বিভিন্ন প্ৰান্তত বিভিন্ন ধৰণৰ কাৰ্যসূচী ৰাখিছে যিহেতু এসত্তৰ একৰ ভূমিত এই প্ৰতিষ্ঠা কৰা হ'ব তাৰে পৰৱৰ্তী পৰ্যায়ত দেখি চোৱা যায় অসমৰ বিভিন্ন স্থানৰ লগতে গুৱাহাটী মহানগৰীৰ বশিষ্ঠ আশ্ৰম দেৱালয় তেখেতসকলে গংগা পূজা কৰিব সন্ধিয়াৰ ভাগত আৰতি কৰিব সমান্তৰালভাৱে এক লাখ যি বন্তি আছে সেই বন্তিৰে জয়শ্ৰী নাম লিখিব হনুমানৰ প্ৰতিচ্ছবি অংকন কৰিব আৰু এক লাখ বন্তিতে আলোকিত হ'ব এই বশিষ্ঠ আশ্ৰম দেৱালয় সন্ধ্যা লৈটাৰ কান্তাৰ সংগমস্থলীৰ এয়া পৰিৱেশ উঠি থৈ দেখুৱাইছে ইতিমধ্যে পৰিষ্কাৰ কৰিছে সকলোফালে পূৰ্বতে যিহেতু কিছু লেতেৰা আছিলে এতিয়া পৰিষ্কাৰ পৰিচ্ছন্নতা কৰি তুলিছে যিহেতু বাইছ তাৰিখলৈ মাজত মাত্ৰ তিনিটা দিনহে বাকী আছে তেনে সময়তে তেখেতসকলে সম্পূৰ্ণৰূপে প্ৰস্তুতিৰ বাবে সাজু হৈছে আৰু ইয়াৰে যিখিনি কাৰ্যসূচী অজয়ন ডে নামৰ এজন যুৱকৰ লগতে কেইবাটাও ইয়াৰে স্থানীয় দল সংগঠনে তেখেতক সহযোগ কৰিছে আৰু সমান্তৰালভাৱে বশিষ্ঠাষ্টম দেৱালয় কমিটীৰ বিষয়বাসকলেও যত্নষ্টি কষ্ট কৰি আছে বা লাগি আছে এই গোটেই কাম কাজখিনিত আৰু তেখেতসকলৰ পৰা কিছু কথা জানিবলৈ চেষ্টা কৰিম দাদা বাইছ তাৰিখৰ কাৰ্যসূচী কি আপোনালোকৰ প্ৰথম কথা হ'ল যে বাইছ তাৰিখৰ আমাৰ যিহেতুকে ভগৱান ৰামৰ প্ৰাণ প্ৰতিষ্ঠা কৰা হয় হ'ব অযোধ্যাত আৰু অযোধ্যাৰ পিছতেই মানে বশিষ্ঠ আশ্ৰম দেৱালয়টো যিহেতু ৰামৰ মানে গুৰু হয় বশিষ্ঠি আৰু বিশ্বমিত্ৰ মুনি বিশ্বমিত্ৰ আচলতে ৰামৰ গুৰুৱে আছিলে আৰু সেইদিনা সেইদিনাখন কি হ'ব বাইছ তাৰিখে ৰাতিপুৱা ভাগৰ প্ৰথম ভাগত বিশ্বমিত্ৰ মন্দিৰত গৈ আমাৰ চাটি বন্তি জ্বলোৱা হ'ব তাৰপিছত ৰাতিপুৱা আগদিনাখন একৈছ তাৰিখে আমাৰ এটা পদযাত্ৰা আৰম্ভ কৰা হ'ব আমি খোজকাঢ়ি বশিষ্ঠ মন্দিৰৰ পৰা বশিষ্ঠৰ চাৰিআলি নতুন বজাৰ লতা কটা বেলতা এনেকৈ ঘূৰিম আমি তাৰপিছত আপোনাৰ একৈছ তাৰিখ বাইছ তাৰিখে ইয়াতে ৰংগোলী ৰংগোলী মানে আকাশ হ'ব আৰু ৰংগোলী জয় শ্ৰীৰাম বুলি লিখা হ'ব আৰু নদীৰ পাৰত সন্ধিয়া সাত বজাত চাৰে সাতমান বজাত আমি এটা গংগা আৰতি এটা কৰা হ'ব আৰু গংগা আৰতিৰ পিছতে অনুষ্ঠানটো সামৰণি মৰিব এতিয়া বিভিন্ন ধৰণৰ কাৰ্যসূচী দেখা হৈছে চাফ চিকুণ কৰা দেখা হৈছে আৰু আমি অকল এইটো মানে অজয় নেতৃত্বত হৈছে আৰু বশিষ্ঠ আচম দেৱালয় পৰিচালনা সমিতি ইয়াত পূৰা লাগি আছোঁ আমি গোটেই স্থানীয় ৰাইজ আছে বৃহত্তৰ যুৱক্ৰম মঞ্চ আছে এই অঞ্চলৰ মানে বেলতলা বশিষ্ঠ অঞ্চলসমূহ ৰাইজে লগ হৈ এক লাখ বন্ধু জ্বলাই আমি এটা প্ৰয়াস কৰিছোঁ মন্ত্ৰী বিধায়ক উপস্থিত থাকিব নেকি মানে আমি কোনো মন্ত্ৰী বিধায়ক আমি নিমন্ত্ৰণ কৰাও নাই যিহেতুকে ধৰ্মীয় অনুষ্ঠান আমি আপোনালোকৰ জৰিয়তে চবকে নিমন্ত্ৰণ জনাইছোঁ সকলোৰে আশীৰ্বাদ বিচাৰিছোঁ যাতে এই অনুষ্ঠানটো সাফল্য মতে কৰোঁ যিহেতুকে প্ৰভু ৰামচন্দ্ৰৰ পাঁচ ছ বছৰ মূৰত এটা প্ৰাণ প্ৰতিষ্ঠা হ'ব ধৰিছে অযোধ্যাত আৰু অযোধ্যাৰ অনুষ্ঠানটো আমি ইয়াতে কৰিব নোৱাৰিম কিন্তু আমি তাতে চেষ্টা এটা কৰিছোঁ যে মানে যাতে এই অনুষ্ঠানটো সাফল্য মনোযোগ আমি কৰিব পাৰোঁ আমি সকলোৱে লাগি আছোঁ বৈশিষ্ট আধ্যাত্মিক সংঘ লাগি আছে বৈশিষ্ট্য ৰাইজ লাগি আছে আয়তীসকল আহিব আৰু গোটেই অঞ্চলৰ ৰাইজখিনি আহি আমাৰ এই এক লাখ জাতি সন্ধিয়া চাৰি বজাৰ পৰা আৰম্ভ কৰাব জ্বলোৱা পৰিষ্কাৰ কৰা হৈছে পৰিষ্কাৰ ইটানি কেম্প আছে পৰিষ্কাৰ কৰি আছোঁ আৰু একৈছ তাৰিখ যিহেতুকে আমাৰ আপোনালোকৰ মানে কথা কৈ থৈ দিছোঁ যিহেতুকে আমি খুব বেছিকৈ পৰিষ্কাৰ কৰালে সমস্যা যে বান্দাৰো বেছি উৎপাদ হৈ যায় যদি আমি এতিয়াও পৰিষ্কাৰ কৰিছোঁ যদি আকৌ ৰাতি আকৌ লেতেৰা কৰে সেইকাৰণে আমি একৈছ তাৰিখে ৰাতিপুৱাৰ ভাগত আকৌ চাফা কৰিম বাইছ তাৰিখে আমি আকৌ ৰাতিপুৱা চাফা কৰিম চাফা কৰি বশিষ্ট যেতিয়া গংগা হয় তিনিধাৰি গংগা এই গংগাৰ চাৰিওফালে আমি বন্তি জ্বলাম বৈশিষ্টৰ বন্তিৰ সন্মুখত জ্বলাম আমি নদীৰ সেতুপাৰে জ্বলাম আৰু তাৰপিছত আমি গংগা আৰতি যিটো হ'ব আৰতিটো হ'ব এই বিভিন্ন ধৰণৰ খু ভাল লগা এটা অনুষ্ঠান হ'ব আৰু আশা কৰিছোঁ আপোনালোকৰ সহায় সহযোগ পাম বুলি আমি আশা কৰিছোঁ ইতিমধ্যে উল্লেখ কৰিছে যে একৈছ তাৰিখে ইয়াকে লৈ যিহেতু ৰাম মন্দিৰ প্ৰাণ প্ৰতিষ্ঠাৰ পূৰ্বে তেখেতসকলে এটা শোভাযাত্ৰা আৰম্ভ কৰিব আৰু বশিষ্ঠ দেৱালয়ৰ পৰাই শোভাযাত্ৰা কৰিব আৰু যিহেতু বশিষ্ঠমুনি যদিহে চোৱা যায় ৰামৰ গুৰু আছিলে সেয়েহে তেওঁৰ শিষ্য আছিলে শিষ্যৰ গুৰুৰ সন্মুখত তেনেধৰণে তেখেতসকলে প্ৰতিষ্ঠা কৰাৰ বাবে লাগি ধৰিছে আৰু সমান্তৰভাৱে যদি চোৱা যায় সুতীথই আজি মন্দিৰৰ চৌপাশৰ পৰিৱেশ দেখুৱাব আগুৱাই যাম আৰু যিহেতু এই যিটো সন্ধিয়া ললিতা কান্তাৰ সংগমস্থলী আছে সংগমস্থলীৰ পৰিৱেশ দেখুৱাব ইতিমধ্যে পৰিষ্কাৰ কৰি তোলা হৈছে যাতে ইয়াৰে চাৰিওকাষে তেখেতসকলে বন্তি প্ৰজ্বলন কৰিব আৰু সতীঠ হৈ জুম কৰি দেখুৱাবলৈ মই অনুৰোধ কৰিছোঁ আৰু এয়া হৈছে বৈশিষ্ট আশ্ৰম দেৱালয়ৰ চৌপাশ পূৰ্বে ইয়াতে কদৰ্যময় পৰিৱেশে বিৰাজমান কৰিছিলে বা লেতেৰা আৱৰ্জনা আছিলে এতিয়া তেখেতসকলে সকলো দিশৰ পৰা পৰিষ্কাৰ কৰি তুলিছে যিহেতু বাইছ তাৰিখে তেখেতসকলৰ কাৰ্যসূচী আছে আৰু তাৰ এদিন পূৰ্বে একৈছ তাৰিখেও তেখেতসকলৰ কাৰ্যসূচী আছে আৰু সেই কাৰ্যসূচী অনুসৰি বশিষ্ঠ আশ্ৰম দেৱালয়ৰ পৰা তেখেতসকলে শোভাযাত্ৰা কৰিব আৰু ইয়াতে এক লাখ বন্তি প্ৰজ্বলন কৰা হ'ব ৰংগোলী বনোৱা হ'ব বা ইয়াতে যিসকল ইয়াৰে লোক আছে স্থায়ী লোক আছে বা অস্থায়ীভাৱে যিসকল লোক আছে সকলো লোককে সহায় সহযোগ কৰিবলৈ তেখেতসকলে অনুৰোধ জনাইছে আৰু এইখিনিতে উল্লেখ কৰিব লাগিব যে তেখেতসকলে কিন্তু কোনো ধৰণৰ ৰাজনৈতিক নেতাক এতিয়ালৈকে নিমন্ত্ৰণ দিয়া নাই বুলি উল্লেখ কৰিছে তাৰ বিপৰীতে যোনে স্ব ইচ্ছাই আহিব খোজে তেখেতসকলক আমন্ত্ৰণ কৰিছে এক প্ৰকাৰ সেইদিনা যদিহে চোৱা যায় বাইছ তাৰিখৰ সন্ধিয়া ইয়াতে লোকে লোকাৰণ্য হৈ পৰিব আৰু এক বিশাল যিহেতু যদিহে চোৱা যায় সমগ্ৰ অসমৰ ভিতৰতে এইটোৱে হয়তো এক লাখ বন্তি প্ৰজ্বলন কৰাৰ প্ৰথমখিনিয়ে হয়তো কাৰ্যসূচী হ'ব পাৰে বুলি তেখেতসকলে এক প্ৰকাৰ আশা কৰিছে আৰু সেয়া তেখেতসকলে দাবীও কৰিছে আৰু এতিয়া ৰাম মন্দিৰত প্ৰাণ প্ৰতিষ্ঠা কৰাৰ লগে লগে সকলো সাজু হওয়া পরিলক্ষিত